Hi guys, good morning. আজি এখন মই নতুন ফোন লৈছো OPPO F21s Pro এইখনে ফোনটো এতিয়া মই আনবক্সিং কৰিম ভিডিওটো আৰম্ভ কৰা যাক অথচ কাটিছো যথেষ্ট অলপ লাগি আছে তলৰ ওপৰত এইখনে মোৰ নিউ ফোন হয় চাওক গাইস চাওক কিমান ধুনীয়া ফোন আনবক্সিং আৰম্ভ হ'ল আনবক্সিং আইও ওলাল এইটোৰ ভিতৰত আছে কি চাও ওয়াও ইয়াৰ আছে ফোন চাও ফোনটো কেনেকুৱা ভিতৰত ঠিক এই ওলাইছে ওয়াও my new OPPO phone my new phone look so kiman dhuniya samay look khon phone wow look khon so kiman dhuniya samay look tor kotha koi asu mane photo ইমানে ভাল কি কব বিচাৰিছে মানে DSLR বৰাবৰ মানে যদি কম্পেয়াৰ কৰা যায় DSLR লগত মানে অলপ কম বেছি হ'ব আৰু মানে চাবলে মানে যেটো মই ভিডিও যে শুট কৰি আছো মই এখন বেলেগ মোবাইলত শুট কৰি আছো এইখন মোবাইলত শুট কৰা নাই কালিৰ পৰা মই এইখন মোবাইলত ভিডিও শুট কৰিম তাৰ পিছত বহুতে ভাল লাগিছে আজি যে এখন মোবাইল ল'ব পাৰিলো ইমান দিন পিছত তাৰ পিছত আজি আনবক্সিং এই আছিল আৰু এইখন ফোনেদি গেম ফটো বা ভিডিও চাবলে বহুতে ভালো আৰু যে ডিসপ্লে আছে আপোনাৰ গৰিলা গ্লাস আছে যে মানে গ্লাসটো পটককে ভাঙিও না যায় আৰু মানে ফিচার্স বহুত ধুনিয়া দিছে আপোনালোকে চাহে তো মানে ফিংগাৰপ্ৰিন্ট লক দিছে আপোনাৰ ফেস লক আছে তাৰ পিছত আপোনাৰ যেটো ক্যামেৰা আছে যেটো অৰবিট লাইট আছে যেটা ফটো মাৰিব অৰবিট লাইটটো ৰাউন্ড হৈ জ্বলে তাৰ পিছত আৰু এইখন এটা ধুনিয়া ফিচার্স আছে কি আপোনালোকে ফোনটো যদি পানীটো পৰি যায় ওয়াটাৰপ্ৰুফ ফোন হয় আৰু লগতে যদি আপোনাৰ 12 মান্থৰ ওয়াৰেন্টি আছে মোবাইলখনৰ ৰেট হৈছে 24999 আপোনালোকে আৰু গেম খেলিবলৈ ফোনটো ভাল মানে গেম খেলিব পাৰি ইয়াৰ হৈছে আপোনাৰ প্ৰসেসৰ 2.4 GHz প্ৰসেসৰ মানে স্ন্যাপড্ৰাগনৰ প্ৰসেসৰ আছে আৰু আপোনালোকে ইচ্ছা কৰিলে ফোনটো ল'ব পাৰে আৰু একো অসুবিধা নাই মানে ধুনিয়া ফোন আৰু লুকটো চাবলৈ ধুনিয়া একেবাৰে আজিৰ ভিডিওটো মই ইয়াতে সামৰিছো লগতে আপোনালোকৰ ওয়াৰেন্টিও থাকিব 12 মান্থৰ যদি মোৰ ভিডিওটো ভাল লাগিছে তেনহলে আপোনালোকে লাইক আৰু সাবস্ক্ৰাইব কৰিব